যদি স্কিনখনৰ পৰা গ্লোনেছটো নাইকিয়া হৈ গৈছে, স্কিনখনত হোৱাইট হেডছ, ব্লেক হেডছ আদি বহুত হৈছে, আৰু স্কিনখনৰ যদি সূৰ্যৰ পোহৰে পুৰি পেলাইছে, স্কিনখনৰ নেচাৰেল কালাৰটো চেঞ্জ হৈ গৈছে, তেতিয়াহ'লে ফ্ৰেণ্ড এই স্ক্ৰাবটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। বহুত ইজিলি ঘৰতে ৰেডি কৰিব পাৰি। কিন্তু তাৰ আগতে ফ্ৰেণ্ড, মই জিন্তি, মোৰ চেনেল জিন্তি ক্ৰিয়েটিভিটিলৈ আপোনাক সকলোকে ৱেলকাম জনালোঁ, আৰু আগতীয়াকৈ আপোনালোক সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনালোঁ, আৰু এইবাৰ পোহৰৰ উৎসৱত আপোনালোকৰ জীৱন পোহৰেৰে ভৰি পৰক সেই আশাৰে। এই ফেচ স্ক্ৰাব ইউজ কৰিলে স্কিনখনক নেচাৰেলি হোৱাইট কৰি তোলে, স্কিনখনৰ আমাৰ নেচাৰেল টোন ঘূৰাই আনে, স্কিনখনৰ ব্লেক হেডছ, হোৱাইট হেডছ ৰিমুভ কৰি স্কিনখনৰ নেচাৰেল গ্লোনেছটো ঘূৰাই আনে, স্কিনখনক ইয়ং কৰি ৰাখে। এই ফেচ স্ক্ৰাবটো বনাবৰ সময়ত ইউজ কৰিছোঁ ৰুকিলোৱা কেঁচা নাৰিকল, আপোনালোকে কেঁচা নাৰিকল নাথাকিলে পাউডাৰ নাৰিকলো ল'ব পাৰে। সকলোতে ভিটামিন এ, এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজ আদি বহুতো গুণ পোৱা যায়। কোকোনাট এনেদৰে ইউজ কৰিলে আমাৰ স্কিনখনৰ পৰা ড্ৰাইনেছ নাইকিয়া কৰি তোলে, স্কিনখনক নেচাৰেলভাৱে গ্ল' কৰি তোলে, স্কিনখনক ইয়ং কৰি তোলে, আৰু স্কিনখনৰ ব্লেক হেডছ, হোৱাইট হেডছ আদি সকলো সমস্যা ৰিমুভ কৰে। পিছত এড কৰিম এক চামুচ ৰাইচ ফ্লাৱাৰ। ৰাইচ ফ্লাৱাৰে স্কিনখনৰ পৰা পিগমেণ্টেশ্যন নাইকিয়া কৰে, দাগ ধাব্বা আদি নাইকিয়া কৰে, ঝুৰিয়া নাইকিয়া কৰে, স্কিনখনক বগা কৰি তোলে, ৰিংকেল ফাইনলাইন আদিও ৰিমুভ কৰে। আৰু ইয়াৰ পিছত মই ইয়াত এক চামুচ দৈ এড কৰিম। যদি আপোনালোকৰ স্কিন অইলি হয় তেতিয়াহ'লে দৈ এড কৰিব, আৰু যদি ড্ৰাই হয় তেতিয়াহ'লে কেঁচা গাখীৰ বা ৰ'জ ৱাটাৰ এড কৰি ল'ব। আৰু দৈয়ে স্কিনখনক নেচাৰেলভাৱে ময়শ্চাৰাইজ কৰে, স্কিনখনৰ পৰা ডাগ ধাব্বা আদি নাইকিয়া কৰাত খুব ভাল। আৰু আমাৰ স্কিনৰ কাৰণে দৈ একেবাৰে বৰদান স্বৰূপ হয়। দৈ লগালে আমাৰ স্কিনখনৰ পৰা বহুত সমস্যা নাইকিয়া কৰি তোলাত বহুত লাভকাৰী হয়। আৰু এনেদৰে মই দৈ এড কৰি ল'লোঁ। আৰু ইয়াৰ পিছত মই এড কৰিম অলিভ অইল। অলিভ অইল প্ৰাকৃতিকভাৱে ময়শ্চাৰাইজাৰ হয়, ইয়াত ফেটি এচিড পোৱা যায় যিয়ে আমাৰ স্কিনখনক হাইড্ৰেট কৰি ৰাখে, আৰু লগতে স্কিনখনক বাঢ়ি হোৱা যিটো আমাৰ বয়সৰ চাপ তাক লাহে লাহে নাইকিয়া কৰে। এতিয়া ফ্ৰেণ্ড মই সকলো সামগ্ৰীখিনি ভালদৰে মিহলি কৰি ল'ম। ইয়াত মই ভালদৰে মিহলি কৰি ল'লোঁ আৰু ইয়াক মই এটা সুন্দৰভাৱে পেষ্ট বনালোঁ, আৰু আপোনালোকে দেখিব পাৰিছে একদম সুন্দৰ ক্ৰিমি পেষ্ট এটা ৰেডি হৈ গ'ল। ফ্ৰেণ্ড এনেদৰে আপোনালোকে এই স্ক্ৰাবটো একবাৰ নিশ্চয় নিশ্চয় ট্ৰাই কৰি চাব। ফ্ৰেণ্ড যদি আপোনালোকে এই চেনেলত নতুনকৈ ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পায়। আৰু যদি ফ্ৰেণ্ড আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাইছে, প্লিজ লাইক এটা কৰি দিব, আপোনালোকৰ এটা লাইকে আমাক বহুত মটিভেট কৰে। এতিয়া ফ্ৰেণ্ড মই এনেদৰে হাতত আপোনালোকক এই স্ক্ৰাবটো কৰি দেখাওঁ, আপোনালোকে ফেচত এপ্লাই কৰি ল'ব আৰু আপোনালোকে বডিটো এপ্লাই কৰিব পাৰে, ন' ছাইড ইফেক্ট নাই। এনেদৰে আপোনালোকে হালকা হালকা হাতেৰে চাৰ্কুলাৰ মোচনত এই ফেচ স্ক্ৰাবটো এপ্লাই কৰি ল'ব। এনেদৰে ৰাউণ্ড ৰাউণ্ডকৈ 5 মিনিট মই সুন্দৰভাৱে স্ক্ৰাব কৰি ল'ব। চাওক এনেদৰে ভালদৰে স্ক্ৰাব কৰি, এনেদৰে স্ক্ৰাব কৰিলে আমাৰ ব্লেক হেডছ, হোৱাইট হেডছ আদিবোৰ নাইকিয়া হৈ যাব, আৰু স্কিনখনক স্মুথ কৰি তুলিব, স্কিনখনক গ্লোইং দিব, আৰু সূৰ্যৰ পোহৰে যিটো আমাক পুৰি পেলাইছে সেয়া লাহে লাহে নাইকিয়া হৈ যাব, স্কিনখনক নেচাৰেল টোনটো ঘূৰাই অনাত খুব লাভকাৰী হয়। এনেদৰে 5 মিনিট হোৱাৰ পিছত আৰু 5 মিনিট মই ৰাখি ড্ৰাই কৰি ল'ব। তাৰপিছত মই আপোনালোকক হাতখন এতিয়া ধুই দেখুৱাম। আপোনালোকে দেখিছে এনেদৰে এই ফেচ স্ক্ৰাবটো যদি ট্ৰাই কৰি চোৱা নাই, এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। ফ্ৰেণ্ড মই মোৰ চেনেলত নতুন নতুন ৰেমেডিৰ ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰোঁ, আপোনালোকক যিটো ৰেমেডিয়ে শ্বুট কৰে আপোনালোকে সেইটোৱে ৰেমেডি নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। ফ্ৰেণ্ড মই আজিৰ এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ, আৰু এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাত, আৰু তেতিয়ালৈ আপোনালোকে এইবাৰ সুন্দৰভাৱে দীপাৱলী পোহৰৰ উৎসৱ বহুত সুখী হওক, হেপ্পী হওক, পোহৰৰে ভৰপূৰ হওক, তাৰে কামনাৰে মই জিন্তি আপোনালোকৰ পৰা আজিলৈ বাই বাই।